বাজপেয়ী ভবনে একাশরিয়া করেছে সিদ্ধার্থ ভট্টাচার্য জ্যেষ্ঠ নেতাকে নাম কটা সিপাহী করেছে বিজেপিয়ে বিভিন্ন বিষয়বাবুর সেই বিষয়বাবুরের পর তেখেতসকলে মোক আঁতরাই রাখিছে একটা সময় রাষ্ট্রীয় কার্যনির্বাহক আছিল আজির দিন রাষ্ট্রীয় কার্যনির্বাহী আমাক রখা নাই অনুশাসন সমিতি যেটু দলের একটা গুরুত্বপূর্ণ সমিতি সেই সমিতিত আছিল সেই সমিতির পর আঁতরাই রখা হয়েছে মানে নির্বাচন রাজ্যিক নির্বাচন সমিতিত আছিল এই রাজ্যিক নির্বাচন সমিতির পর আঁতরাই রখা হয়েছে যিকোনো দলীয় কাম কাজের বিষয়বাবর পর আমাক আঁতরাই রখা হয়েছে দলের গুড়িপথা ধরুটাকে একাশরিয়া করেছে বিজেপিয়ে সিদ্ধার্থ ভট্টাচার্য এসময়ের বিজেপির রাষ্ট্রীয় মুখপাত্রর দায়িত্বর পৰা বিজেপির রাজ্যিক সভাপতি প্রাক্তন মন্ত্রী অনুশাসন কমিটির সদস্য নির্বাচন কমিটির সদস্য আদির দায়িত্বলৈকে কার্যনির্বাহ করা সিদ্ধার্থ ভট্টাচার্য আজি হতাশ আমার অভিজ্ঞতা কিন্তু সংগ্রামময় অভিজ্ঞতা আজি বেয়া দিনত দল কেনেকে চলাইছিল সেটো আমার পুরনি মানুষখিনিহে জানো শেহতীয়াকৈ ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যাৰ সৈতে সম্পৰ্কিত গোপন ফটো ভাইৰেলৰ ঘটনাত সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ নাম হাঙুৰ খোৱাত বুধবাৰে অভিযোগ পত্ৰ দিবলৈ গৈছিল সিদ্ধাৰ্থ ভট্টাচাৰ্যই সভাপতিক সাক্ষাৎ কৰিবলৈ গৈ দুঘণ্টা বুন্দাপৰ দিবলগীয়া হ'ল সিদ্ধাৰ্থ ভট্টাচাৰ্যই দুঘণ্টা বহাই ৰাখিহে অভিযোগ শুনিলে সভাপতিয়ে অভিযোগ পত্ৰত সিদ্ধাৰ্থ ভট্টাচাৰ্যই লিখিছে বিগত কেইবছৰমান ধৰি মন কৰিছো যে দলৰ কোনো বিশেষ দায়িত্ব আমাক দিয়া হোৱা নাই সেইলৈ মোৰ কোনো আক্ষেপো নাই হয়তো আমাতকৈ যোগ্যজনক তেনেসমূহ দায়িত্ব অৰ্পণ কৰা হৈছে ইয়াৰ পিছতো পূৰ্বৰ দৰে দলৰ স্বাৰ্থত সক্ৰিয়তাৰে দায়িত্ব পালন কৰি আহিছো দলৰ কোনো কামত হহকা পিছলা কৰাৰ নজিৰ নাই কিন্তু দুখজনক বিষয় এয়ে যে মোৰ দৰে বহু জ্যেষ্ঠ বিজেপি কৰ্মীৰ বিৰুদ্ধে দলৰ মজিয়াতে বিভিন্ন ষড়যন্ত্ৰ ৰচা হৈছে দলৰ নীতি আদৰ্শৰ সৈতে জিন যাব নোৱাৰা একাংশ পাবত গজা তথাকথিত বিজেপি কৰ্মীৰ দ্বাৰা এনেবোৰ কাৰ্য সংঘটিত হৈ আহিছে সংবাদ মাধ্যমতো দিয়া ভাষ্যত সিদ্ধাৰ্থ ভট্টাচাৰ্যই কৈছে চৰকাৰৰ বিৰুদ্ধে দীঘলী পুখুৰীত মুণ্ডন কৰিছিল ৰিয়া দাসে একে সময়তে বাজপেয়ী ভৱনত বিজেপিৰ পতাকা ভৰিৰে মহৰা নেতাকে বৰপিটা পাৰি দিয়া বুলি আক্ষেপ সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ 2017 চনত যেতিয়া প্ৰথমবাৰৰ বাবে বিজেপি চৰকাৰ গঠন হৈছিলে 1 ছেপ্টেম্বৰৰ দিনাখন দীঘলী পুখুৰী পাৰত কিছুমান মহিলাই মুণ্ডন কৰিছিলে বিজেপি চৰকাৰে নিৰ্বাচনী প্ৰতিশ্ৰুতি নাৰাখি প্ৰতাৰণা কৰা বুলি আপোনালোকে চাওক তাৰ ভিতৰতে সেই মহিলাগৰাকীকো পাব দলটোৰ সাংগঠনিক দিশত বহুতো এনেকুৱা ব্যক্তি আহি পৰিছে যিবিলাকে দলটোৰ নাক কাণ কটা কাম কৰিব ধৰিছে 2016ৰ পিছত অহা একাংশক লৈ ভট্টাচাৰ্যই লগতে কলে খোৱা ভাতত ৰান্ধনি বেছি চৰকাৰ গঠন হোৱাৰ পিছৰ পৰা এই চৰকাৰ বুলিয়ে নহয় ইয়াৰ আগৰ চৰকাৰৰ কথাও কৈছো মই কিছু ব্যক্তিয়ে দলৰ আদৰ্শ নিষ্ঠা এইবিলাকত কিমান আকৰ্ষিত হৈ আহিছে নহয় কিবা সা সুবিধাৰ বাবে বহুতো মানুহ আহিছে যিবিলাক মানুহে এটা সময়ত হয়তো বিজেপিক তেখেতসকলে অপোজ কৰিছিলে মই যেতিয়া সভাপতি আছিলো তেতিয়া যুৱ কংগ্ৰেছে আহি পেলাই বাজপেয়ী ভৱন তেতিয়া আমাৰ হেঙৰাবাৰীত আছিল বাজপেয়ী ভৱন এটেক কৰিব আহিছিল ফিজিকেলি আজিও ভিডিঅ' ক্লিপ আছে তাতে এগৰাকী নেতাই অটল বিহাৰী বাজপেয়ীৰ ফটো নমাই পেলাই ভৰিৰে গুৰিয়াই থকা দল শাসনলৈ অহাৰ আগত কি কি কৰিছিল দল কৰোঁতে কি হৈছিল সকলো কথা আবেগ বিবল হৈ এফালৰ পৰা কৈ গল সিদ্ধাৰ্থ ভট্টাচাৰ্যই এটা সময়ত আছিলে এনেকুৱা নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেওঁ অসম ভ্ৰমণত আহিব এয়াৰপৰ্টৰ পৰা ইয়ালৈ লৈ আহিবলৈ গাড়ী নাই আমাৰ আজি কথাটো কলে হয়তো মানুহে কয় যে বাৰু উফাই ডাংমাৰৰ কথা কৈছে এনেকুৱা দিনো গৈছে য'ত মই নৰেন্দ্ৰ মোদী ডাঙৰীয়াক মোৰ এখন বুলেট আছিলে AMZ 4747 ৰঙা ৰঙৰ সেই বুলেটৰ পিছফালে উঠাই পেলাই মই আমাৰ কেন্দ্ৰীয় হিন্দুস্তানী বিদ্যালয় যে আছে তাত মই তেখেতক মিটিঙলৈ লৈ আহিছিলো ইফালে এই ঘটনাক লৈ বাজপেয়ী ভৱনত বুধবাৰে অনুষ্ঠিত হ'ল 8 মৰ্চাৰ বৈঠক মৰ্চাসমূহে যধে মধে যোগদান কৰাব নোৱাৰিব ব্যক্তিক যোগদানৰ পূৰ্বে ব্যক্তিগৰাকীৰ প্ৰফাইল লাগিব নেতৃত্ব এই কথা স্পষ্ট কৰি দিলে সভাপতি ভৱেশ কলিতাই আগন্তুক দিনত ইয়াৰ ব্যৱস্থা লোৱা হ'ব দলত কাকো আমি ক্ষমা নকৰোঁ যিয়ে দলৰ ডিচিপ্লিন ভংগ কৰিব তেওঁ ইয়াৰ পানিছমেণ্ট হ'ব লাগিব তেওঁলোক কিছুমান গাইডলাইন দি আছে এই গাইডলাইন তেওঁলোকে ফ'ল' কৰিব লাগিব যাকে তাকে যেনে তেনেকুৱাকৈ সোমাই ল'ব নোৱাৰে মই আজি আপোনালোকক ক'লো বশিষ্ঠৰ পৰা উৎপল হালৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট